প্ৰথমে সকলোকে নমস্কাৰ জনাই স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ' মাজলৈ। বন্ধু বান্ধৱীসকল, আজি গাহৰি বনাবলৈ লৈছোঁ খৰিচা দি পেলাই। ইতিমধ্যে মই বাঁহৰ খৰিচা বহুতো ৰাখিছোঁ, আপোনালোকে ভিডিঅ'সমূহত দেখিয়ে আছে। ইয়াত মাংস আছে 2 কিলো। এতিয়া মই বনাবলৈ আৰম্ভ কৰিছোঁ। পিঁয়াজ আৰু আলু অলপো এনেধৰণে কাটি লৈছোঁ। বনোৱা পদ্ধতিটো অকণমান বেলেগ। কেনেধৰণে বনাইছোঁ অকণমান আপোনালোকক দেখুৱাব বিচাৰিছোঁ। আপোনালোকে চাওকচোন। এইফালে কেৰাহী শুকাই গ'ল, মাংসখিনি যোগ কৰি দিলোঁ। তেল ব্যৱহাৰ নকৰোঁ, যিহেতু মই খৰিচা টেঙা দি বনাম, সেয়েহে মাংসখিনি শুকান কেৰাহীতে খুব ধুনীয়াকৈ ভাজি ল'ম। এতিয়া সোৱাদ অনুসৰি অলপ নিমখ দি দিছোঁ। এতিয়া খুব ধুনীয়াকৈ ভাজি ল'ম। তাৰপাছতে আপোনালোকে চাই থাকক খৰিচা টেঙা দি মইনো গাহৰি মাংস কেনেধৰণে বনাওঁ। সদ্যহতে গাহৰি মাংস যদিহে মই বনাওঁ আমাৰ হোটেলত, তেল প্ৰায় নিদিওঁৱেই। কিয় নিদিওঁ আপোনালোকে নিশ্চয় গম পাইছে। গাহৰিত বহুত বেছিকৈ তেল থাকেই, সেইবাবে নিদিওঁ। ভিডিঅ'টো চলি থকাৰ মাজতে সকলোকে এটা কথা জনাওঁ, যিসকলে নাখায় তেওঁলোকে ঘিণ নকৰিব, যিহেতু বহুতে গাহৰি মাংস খাই ভালেই পায়। এয়া মাংসখিনি অলপ ভাজি লোৱাৰ পাছত এটা গামলাত এনেধৰণে মই কাঢ়ি দিছোঁ। তলফালে কেৰাহীটো মন কৰকচোন, কিমানখিনি তেল ওলালে। মাংসখিনিও খুব ধুনীয়াকৈ সিজি উঠিলে। এতিয়া অকণমান গোটা জিৰা দিলোঁ। গোটা জিৰা ফুটি উঠাৰ লগে লগে পিঁয়াজ আৰু আলুখিনি মই যোগ কৰি দিলোঁ। যিহেতু আলুখিনি মই ফ্ৰাই কৰিম, সেইবাবে আগতীয়াকৈ পিঁয়াজখিনি তেলত দিয়া নাই। তেল ব্যৱহাৰ কৰাই নাই, আপোনালোকে দেখিলে নহয়। গাহৰিৰ পৰা যিমানখিনি তেল ওলালে সেইখিনিতে মই এতিয়া পিঁয়াজ আলুখিনি ৰঙচুৱাকৈ ভাজি ল'ম। ইতিমধ্যে আলুখিনি খুব ধুনীয়াকৈ সিজি গ'ল, পিঁয়াজখিনিও ৰঙচুৱা হৈ গ'ল। আলুখিনিও এনেকুৱাতে কাঢ়ি দিলোঁ, কিন্তু পিঁয়াজখিনি কেৰাহীতে থাকিবলৈ দিছোঁ। কিয় থাকিবলৈ দিছোঁ আপোনালোকে চাই থাকিলে গম পাব। যদিহে কোনোবাই নতুনকৈ চাইছে, চেনেলটি ফ'ল' এটা কৰি থ'ব, আৰু ইউটিউবত যদি চাইছে তেনেহ'লে ছাবস্ক্ৰাইব এটা কৰি থ'ব। আহিবলগীয়া ভিডিঅ'সমূহ আপোনালোকে সুন্দৰকৈ চাবলৈ পাব। কাষতে থকা বেলটো অন কৰি থ'ব। এয়া চাওক, এতিয়া পিঁয়াজখিনি ৰঙচুৱা হৈয়ে আছিলে ইতিমধ্যে। এতিয়া মই যোগ কৰি দিলোঁ খৰিচা টেঙা। যিহেতু খৰিচা টেঙা বহুতখিনি ৰাখিছোঁ, মই আচাৰ বনাই থৈছোঁ, এনেকৈ মাংস বনাই খাবলৈও থৈছোঁ। যেই নহওক খৰিচা টেঙাখিনি খুব ধুনীয়াকৈ এতিয়া ভাজি দিছোঁ। বৰ ধুনীয়া ধুনীয়া গোন্ধ আহিছে। ইয়াতে আপোনালোকক এটা কথা জনাওঁ, যদিহে ঘৰত খাবলৈ হয় তেতিয়া আমি বইলকেই বনাওঁ, কিন্তু আমাৰ হোটেলত প্ৰায়ভাগ কাষ্টমাৰ খোৱা হয় যে, সেইবাবে অকণমান হালধি নিমখ দিছোঁ। লগতে এতিয়া মই আদা যোগ কৰি দিলোঁ। আদাখিনিও অকণমান সময় ভাজি ল'ম। লগে লগে আৰু এটা বস্তু যোগ কৰিব লাগিব, সেয়া হৈছে এইটো আমাৰ হোটেলৰ মানে একেবাৰে ভিতৰুৱা মছলা। এই মছলাবিধ কি এতিয়া মই নকওঁ, আপোনালোকে নেক্সট ভিডিঅ'ত চাবলৈ পাব। এতিয়া অলপ পানী যোগ কৰি দিছোঁ। মানে 2-3 মিনিটৰ মূৰে মূৰে ভাজি ভাজি ইটো সিটো যোগ কৰি আছোঁ, আৰু খুব ধুনীয়াকৈ মছলাখিনি বনাই লৈছোঁ, মানে খৰিচা টেঙাৰ লগতে। তাৰ পাছতে আপোনালোকক দেখুৱাই আছোঁ আৰু কি কি যোগ কৰিবলৈ আছে, শেষলৈকে চাব। এতিয়া মাংসখিনি যোগ কৰি দিলোঁ। এইখিনি ইতিমধ্যে নিমখ দি ফ্ৰাই কৰি থোৱাই আছে, মানে শুকান কেৰাহীত ফ্ৰাই কৰিছোঁ, দেখিলেই আপোনালোকে। যে কি নহওক, এতিয়া খুব ধুনীয়াকৈ এইখিনি ইয়াৰ লগতে মিশ্ৰণ কৰি দিম। তাৰ পাছতে আৰু এটা বস্তু যোগ কৰিবলৈ আছে। সেইটো কি বাৰু আপোনালোকে অনুমান কৰিব পাৰিছেনে? মই যে ছাইডত ফ্ৰাই কৰি আলুখিনি থৈ দিছোঁ, সেইখিনি এতিয়া যোগ কৰি দিলোঁ। এয়া চাওক, তেল কিন্তু একেবাৰে ব্যৱহাৰ কৰা নাই।
গাহৰি মাংস তেলতে সকলোখিনি মই ভাজিলোঁ মানে, সেয়া আপোনালোকে লক্ষ্য কৰিছেই। এতিয়া আৰু অকণমান সময় ধুনীয়াকৈ ভাজি দিম। ইয়াত আৰু বেলেগকৈ একো নিমখ হালধি নিদিওঁ। মাংসখিনি যেতিয়া ভাজিছিলোঁ তেতিয়া অলপ নিমখ দিলোঁ। আলুখিনি ভাজোঁতে অলপ হালধি দিলোঁ, যিহেতু আলুখিনি বগা হৈ থাকিলে দেখিবলৈ বেয়া লাগিব। সেইবাবে বেলেগ একো মছলা ব্যৱহাৰ নকৰোঁ। হোটেলৰ যিটো এটা মছলা আছিলে সেইটো মই কাগজত যোগ কৰি সেয়া দিলোঁৱেই। এতিয়া অকণমান সময় এনেধৰণেই মানে ভাজি লৈছোঁ। তাৰ পাছতে অলপ জোল ব্যৱহাৰ কৰিব লাগিব, মানে গৰম পানী যোগ কৰিব লাগিব। যিহেতু আমাৰ হোটেল হয়, নিৰামিষ ভাত খাবলৈ আহিলেও মানুহে অকণমান জোল বিচাৰে, দিবই লাগিব। সেয়েহে এতিয়া এনেধৰণে ভাজি ল'লোঁ। ধুনীয়া ধুনীয়া গোন্ধ ওলাই আছে। অলপ গৰম পানী যোগ কৰি দিয়াৰ লগে লগে চাওকচোন বকবকাই উতলি আছে। লগতে আপোনালোকৰ ভিডিঅ'টো পচন্দ হৈছে নাই সেইটো জনাবলৈ একেবাৰে নাপাহৰিব দেই। এয়া খুব ধুনীয়াকৈ উতলি আছে। আজিলৈ আহিছোঁ, বাই বাই।